কবিতাৰ শিৰোনাম মোহন বাহিতি বজোৱা কানাই। কবি শাৰদী শৰৎ, আবৃত্তি চন্দ্ৰমা ভৰালী। আহি পালে শৰতৰ সেই বিতুপন ৰজনী, মোহন বাহিতি বজোৱা কানাই। তোমাৰ বাঁহীৰ সুৰে কপাই তোলা বৃন্দাবন, মধুবন অথবা নিধিবনৰ আকাশ বতাহ। প্ৰতিজোপা গছ লতিকা তৰু তৃণক কৃষ্ণময় কৰি তোলা। বজোৱা কানাই বজোৱা। তোমাৰ ভুৱন ভুলোৱা বাঁহীৰ সুৰে চুৰি কৰি গোপিনীৰ মন। ভক্তিৰস বিলাই দিয়া শৰতৰ শুভ্ৰ বিতুপন ৰাত্ৰিত। পৌৱা চোৱা কানাই, যমুনাৰ তীৰত তোমাৰেই অপেক্ষাত বিৰহিণী ৰাধিকা সুন্দৰী। কেলি কৰা কানাই কেলি কৰা, গোপিনীৰ মন জয় কৰি। কৃষ্ণ প্ৰেমৰ বাণী বিলোৱা কানাই কলিৰ ভক্ত সকললৈ। তোমাৰ চৰণত আমিও বৰশিলো অময়া ভকতিৰ এই কৃতাঞ্জলি। বৃন্দাবনে গোকুলৰে শ্ৰী কৃষ্ণ